সে বড় ডাঙৰ কথা হল পাই বেমাৰটো বেছি নহলেই হয় আৰু কিনো কৰবি আৰু উপায়টো নাই মাহজনী এতিয়া মুকু তেনেকেই ভাবিব নহয় হেতুৱে ডাঙৰ কথা হল পাই পাপাই কেনে গল ভাড়াঘৰ ফালে যোৱা দেখিছিলো হা ওয়া ও এ গুৱাকে গৌৰ লগত কথা পাতি আছে যে নমস্কাৰো দিছে ও এই গৰাকীৰ মূৰটো গল জান পাইছো এই ৰাতিপুৱা ৰাতিপুৱাই যাত্ৰাতে হেল কুকিল কুচিৰ কাৰণে আজি আগ কুচাব নি কৰিব নল্লো ডাক্তৰক ভাড়া দিছি মই আজিকলৈকে গম পোৱা নাই দছৰ মত মুখে লোকেলে মেলে পঞ্চায়তৰ সভাপতি আৰু গাঁওবুঢ়াই লিখি দিয়া চাৰ্টিফিকেট আছে মোক বন্দামি কৰি বুলি কৈছে অ ছাৰ পেচেণ্ট চেচেণ্ট নামানিম কিন্তু কৈ দিছো ঐ বন্দামি কৰি নহয় ঐ মোক বেয়া নাভাবি দে মোৰ মানে ইটোৱে বেমাৰ প্ৰথম দেখা মানুহটোক মই জুন্তু নিচিনা দেখা পাওঁ চিন্তাই নকৰিব সব ভাল হৈ যাব বিন্দাস ভাল হৈ যাব আপুনি যাওক চাচোন কেমন আছে ঠিক আছে ঠিক আছে সেই বিশ টকাটো মোক দিছোন হেৰি বেমাৰ ভাল নহ'লে মই আৰু আহিম ঐ বন্দা মিকুৰি অ নহয় নহয় ছিষ্টাৰ ভালকে থাকিবি মই যাওঁ ৱাট এ ফিলিংছ হে বেজিটো দিবলৈকে নাপালো হেতি ডিষ্টিল ৱাটাৰ ভৰোৱা বেজি সকলোকে দিব নোৱাৰে নহয় তাতে এইটো বৰ ডেঞ্জাৰাছ বেমাৰ সকলো গাত থাকে এনেকুৱা অ ছাৰ বেমাৰ ভাল হ'ব জানো দৰৱ দিয়ে নহ'লে দেখোন কিয় নহ'ব এইটো মানুহৰ স্বভাৱ কিছুমান মানুহে ভাবে মই জ্ঞানী মই সকলো জানো বাকীবোৰ একো নাজানে মূৰ্খ জন্তু জানোৱাৰ কিন্তু এই ভাইৰাছটো তেওঁৰ গাত কেনেকৈ আহিল এইটোৱে বুজি নাপালো ৱা অ তেখেতক দেখোন জন্তু বনাই পঠিয়াই দিলে সাপৰ বিষ গুচাবলৈ যেনেকৈ সাপৰ বিষেৰে ঔষধ তৈয়াৰ কৰা হয় ঠিক তেনেকৈ কথাটো বুজি পোৱা নাই সেইকাৰণে মই ভ্ৰমৰ চন্দ্ৰ আৰু তুমি খাই আছো খুৱাই আছো চলি আছো চলাই আছো অ মোৰ কফিন কেইটা আৰু গাঁৱলৈ গলে মানুহ এনেকৈ লাগি ধৰে নেকি সি বেটা সেইবোৰ অনুভৱ কৰিলেহে ককাকে চাগে বুকুৰ মাজত লৈ আৰামছে ৰাখিছে ঘৰে ঘৰে ন খাই ফুৰিছে বাস ভুলটো তোমালোকৰেই ইমান দিনে বিয়াখন পাতি দিয়া হলে কিবা এটা গতি লাগিলহেঁতেন হেত্তেৰিকা বিয়াখন পাতি দিওঁ বুলিলে পাতি দিব নোৱাৰি নহয় কমচে কম ছোৱালী এজনী লাগেতো চাকৰি বাকৰি নাথাকা নাকাম্মা এটালৈ কোনে ছোৱালী দিব তই ক কিনো কথাবোৰ কৈছাও দেউতা আমাৰ এই ভাড়া ঘৰবোৰ নাই জানো সেইবোৰকে চলাই মেলি খাব নোৱাৰিব পাৰিব কিয় নোৱাৰিব কিন্তু তাৰ মনটো একে ঠাইত থাকিব লাগিব না এইমাত্ৰ ক'ব ভাড়া ঘৰটো আপগ্ৰেড কৰোঁ এইমাত্ৰ ক'ব ভাড়াঘৰত অনলাইনৰ বুকিঙৰ ব্যৱস্থা কৰোঁ তাৰপিছত অফাৰ দিব তাৰ মানে কৈছো নহয় অজস্ৰ খেলি মেলি চিন্তা শেষত দেখিবি একো নাই শূন্য ই যে ভাড়াঘৰ চলাই খাব পাৰিব মোৰ কিন্তু সন্দেহ আছে সকলোৱে তাক ঠগিব বুজ সৰু সুৰা চাকৰি এটা কৰবাত পালে তাৰমানে কি তাৰ চাকৰিটো নোহোৱালৈকে তাৰ বিয়াখন নাপাতিবা নেকি অহো বিয়াখন পাতি নিদিওঁ বুলি কোৱা নাই নহয় তাৰ সকলো কথা জানি বুজি কোনোবা ভাল ঘৰৰ ছোৱালী যদি আহিব খোজে তেতিয়াহ'লে বেলেগ কথা কিন্তু যাৰে তাৰে ঘৰৰ ছোৱালী আনিব নোৱাৰি মানে আচলতে কেচটো কি জান ঘৰটো ঘৰ হৈ নাথাকিব বুজে নাই মাৰে যাৰে তাৰে লগত চলিবও নোৱাৰিব আৰু খাবও নোৱাৰিব কি ক'লে কি হ'ল তাৰ লগত কোনে খাব নোৱাৰে অহো আৰা খোৱা খোৱাৰ কথা কৈ আছিলো নাই মাজনী আচলতে মানে কি এতিয়া টেঙাৰ লগত খাৰ খাব নোৱাৰি খাৰৰ লগত তিতা খাব নোৱাৰি সেই সেই খোৱা বোৱাৰে কথা পাতি আছিলো হেৰি মই কমলা হৌকা ধৰা হয় বুজিছে কাণ মই অনবৰতে থিয় কৰি ৰাখো হেৰি আপুনি সুবিধা পালেই মোৰ বদনাম গাবলৈ নেৰে নহয়নে শুনক মোৰ লগত যিজনী ছোৱালীয়ে বোৱাৰী হৈ খাব তাই ছোৱালীতকৈ বেছি মৰম পাব
মৰম পাব মৰম পাব বুলি কৈ থাকিলে নহব নহয়। আরে তোমালোকে কমসে কম ছোৱালী এজনীটো চোৱা। মুঠতে এইবার দাদার মই বিয়াখন পাতি থৈহে যাম, তোমালোকে মুঠতে ছোৱালী চোৱা। অ তই ঠিকেই কৈছ বুঝছ। পইচা তহঁতৰ মুম্বাইৰ ফালৰ ছোৱালী আহে নেকি সুধিবিচোন। অ মুম্বাই ছোৱালী আনিবা? মুম্বাই ছোৱালী আনিলে কি কৈছে একো বুজিয়ে নাপাবা, মোকলে চাওঁতেই যাব, আনেকা জানেকা এইবোৰ ক'ব। এ থক থক পাই, ইমান নজনা নহয়, মই দেখোন মুম্বাইতে আছিলো, চাল্লু ভাইৰ লগত মইতো হিন্দীতে কথা পাতিছিলো। অলপ বেছি হ'ল নেকি? একো বেছি হোৱা নাই, মই চিনেমা চিৰিয়েল চাই থাকো নহয়। ঐ তই যে মুম্বাইত থাক সেই কথাটো কৈয়ে মোৰ ইমান ভাল লাগে, আৰু যদি বোৱাৰীজনী মুম্বাইৰ হয় সেইটো কৈ কিমান ভাল লাগিব। হয় নেকি? ঐৰা মুম্বাইৰ ছোৱালী বোৱাৰী কৰি আনিবা? নালাগে, কোনো দৰকাৰ নাই, অসমীয়া ছোৱালী আমি বোৱাৰী কৰি আনিম, পূৰা অসমীয়া অসমীয়া লাগিব। অসমীয়া ছোৱালী বিয়া পাতে আৰু বুজি নাপাব ভাষা, যিহে ভাষা কয় আজিকালি, লাঞ্চ কৰি না ভেৰি টেষ্টি লাগিল, কি যে ফচহু কথাবোৰ ক'ব। তুমি যিষাৰ কথা কৈছা সেইষাৰ কথা 100% সঁচা, অসমীয়া ওলাব, ইংৰাজীও নহয় বঙালীও নহয় মালায়ালামো নহয় কান্নাড়াও নহয় উৰিয়াও নহয়, আচলতে ভাষাটো কি বুলি কয় জানা, মাক বাপেক নোহোৱা ভাষা, ভাষা। আরে ওয়া, মই দেখোন বিয়াৰ পৰা একদম ভাষা পালোগৈ। হালা বুঝা, এবার মই সাহিত্য সভাত সোমাম, সেক্রেটারি হম, সেক্রেটারি হৈ কি কৰিম সেইবোৰ তোমালোকে টিভি আৰু পেপাৰত গম পাবাই। এতিয়া মোক চাহ একাপ দিয়া, চাহ খাই খবৰদাৰ, একদম খবৰদাৰ, একদম ইয়াৰ পৰা লৰচৰ নকৰিব, চাহ দিম খাব আৰু ইয়াতে বহি থাকিব, মোৰ আৰু কথা আছে, মই আৰু কথা পাতিম। ঘৰত মন নবহাই হৈছে বপুৰা। এক্সকিউজ মি, এই বপুৰা কোন? আপুনি দেখিলি, চাহ খাই উঠি ককাৰক ফোন কৰিম বুলি কবই নাপালো, বপুৰা বনাই গুচি গ'ল। মা হওক বা বেলেগ মাইকী মানুহবোৰেই হওক, নিজৰ মানুহজনৰ লেগামডাল ধৰি ৰাখিব লাগে, নহ'লে বাহিৰলৈ গ'লে বিয়া পাতিলো বুলি পাহৰিয়ে যায়। ময়ো মাৰ পৰা টিপছ কেইটামান লৈছো। হয় নেকি? মাৰ পৰা লৈছ? আচ্ছা টিপছ কেইটা লিখি লৈছ নাই? কেতিয়াবা লিখি লোৱা কাগজখন হেৰাই যাব পাৰে, তই ইয়াৰ পৰা গৈ মুম্বাইত প্ৰথম কাম হ'ব তোৰ সেইখিনি ফটোষ্টেট কৰা, ফটোষ্টেট কৰি বান্ধি বেডৰুমত লগাই থৈ দিবি। নাই এনে মোবাইলটো চাই আছো। আচ্ছা ৰবা, তুমি মোক যে এল জি বুলি কলা, এল জি মানেতো আমি আগতে জানো আমাৰ লোকেল গুণ্ড, এল জি মানে লোকেল দাদা, তুমি মোক কে এল জি বুলি কলা? ধেত তেৰি, আপুনি মোৰ লোকেল গাৰ্জেন নহয় নেকি? এল জি পঢ়িবলৈ বিশেষ নাই নহয়। ঐ এলজি দাদা, আপোনাৰ ফটোখনত কিন্তু বহুতে লাইক কৰিছে দেই। লাইক লাইক নহয় হে, লাইক ক ও লাইক। আচ্ছা সেইটো কলি কি হয়? আপোনাৰ ফ্ৰেণ্ড লিষ্টখন বাঢ়ি যাব, আপুনি বহুতৰ লগত একে সময়তে চাটিং কৰিব পাৰিব। চাটিং? সেইটো কি বস্তু হে? আপুনি মোবাইলত কথা পাতি থাকিব পাৰিব। দেত তেৰি, মইতো মোবাইলত এনেও কথা পাতি আছো, আৰু চেটিঙৰ কথা কি ওলায়? দেত তেৰি দাদা, আপুনি একদম আউটডেটেড হৈ আছে দেই। বাৰু সেইবিলাক বাদ দিয়ক, আপোনাৰ আৰু দুখনমান ফটো মই আপলোড দিব লাগিব, আপোনাৰ ফ্ৰেণ্ড লিষ্টটো বাঢ়ি যাব। নালাগে নালাগে, তুমি মোৰ ফ্ৰেণ্ড লিষ্ট বাঢ়াবা নালাগে, মোৰ চাহ ভাতৰ খৰচ বাঢ়িব আৰু ইমান টকা মই খৰচ কৰিব নোৱাৰো। আচ্ছা মই তোমাৰ তাকে এটা বেলেগ কথাৰ কাৰণে আহিলোঁ, মানে আমাৰ লগৰে একে ৰংকৰ পুলিচ অফিচাৰ এজনী ছোৱালী আছে, ছোৱালীজনীক মানে কটনত এডমিশ্যন দিব, এই কিমান পাৰ্চেণ্টেজ লাগে হা? পাৰ্চেণ্ট হৈ যাব হৈ যাব, এডমিশ্যন হৈ যাব। আচ্ছা তুমি কিমান পাৰ্চেণ্টেজ পাইছিলা? মইতো বহুত পাৰ্চেণ্ট পাইছিলোঁ, প্ৰায় 98% ধৰক। সেইটো বহুত নহয়? হ'ব দা, মই মানে আমাৰ সেই লগৰ অফিচাৰটো ক'ব লাগিবতো তুমি যে 98% পাইছিলা। আচ্ছা সেইটো ফাৰ্ষ্ট ডিভিজন নহয়? হয় ফাৰ্ষ্ট ডিভিজনেই। হ'ব দা হ'ব দা, ভালকৈ পঢ়া, ফাৰ্ষ্ট ডিভিজন পাব লাগিব, ডিগ্ৰী পাছ কৰিব লাগিব, তাৰপিছত তুমি বি এ পাছ কৰিব লাগিব, তাৰপিছত তোমাৰ সেইটো কি টি দিছে নে কি সেইটোও পাছ কৰিব লাগিব। তুমি মোক লোকেল গাৰ্জেন বুলি কৈছা যেতিয়া, তুমি মোৰ নাম ৰাখিব লাগিব। ৰাখিম ৰাখিম। ও এল জি দাদা, কি এটা কথা আছিল, এই মালিকটোৱে বৰ দিগদাৰ দি থাকেহে, মই মানে পঢ়াত কনচেনট্ৰেট কৰিব পৰা নাই, আপুনি পাৰিলে দম এটা দি দিবচোন, আপুনি মোৰ লোকেল গাৰ্জেন হয় যে সেইকাৰণে গৈছোঁ আৰু।
তুমি কাকতিদাৰ কথা কৈছ? কাকতিদা মোৰ নিজৰ মানুহটো, কি দম দিয়া কথা? 24 hours মই দম দি থাকিব পাৰো। আচ্ছা তুমি ভাত আপোনাৰতে খাম? হয় নেকি? ঠিক আছে দা, গুড নাইট। গুড নাইট যেতিয়া তেতিয়াই নিদিয়া নহয়, আপুনি এতিয়া ভাত বনাওকগৈ, ভাত খাই গুড নাইট কম। মই আৰু চব কথা এডভান্স কৰি দিওঁ। ৰাতিৰ সাজ যেনে তেনে যোগাৰ হ'ল আৰু। বুজিবলৈ চেষ্টা কৰাচোন, অফিচলৈ মই যাবই লাগিব। নাই নহব, কালি গৈছিল নহয়, সদায় সদায় অফিচলৈ কিয় যাব লাগে? ঘৰ কামবোৰ কোনে কৰিব? হেৰা, অলপ বুজিবলৈ চেষ্টা কৰাচোন। আৰু শুন, তোক মই আগতেই কৈছো, এই ল'ৰাটোৱে যদি কিবা খেলি মেলি কৰে গোটেই দায়িত্ব তই ল'ব লাগিব, বুজিলি? অতিরিক্ত মাখনের ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, হকিন্স প্রেসার কুকার, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, অফিসার চয়েস ব্লু, স্যালুট টমান টাহে, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি। বুজিবলৈ চেষ্টা কৰাচোন, অফিচলৈ মই যাবই লাগিব। নাই নহব, কালি গৈছিল নহয়, সদায় সদায় অফিচলৈ কিয় যাব লাগে? ঘৰ কামবোৰ কোনে কৰিব? হেৰা, অলপ বুজিবলৈ চেষ্টা কৰাচোন, ট্ৰেন্সফাৰ দিলে পাবা গমটো, ক'ত নি পেলাই দিয়ে ঠিক নাই। কাজিৰঙাৰ মাজত গঁড় ৰখি থাকিবলৈ দিলে হলেই আৰু। ভালেই হব, এই তেতিয়া আপোনাৰ ফটোখন অসমৰ আইজিক প্ৰতি গঁ লগত একেলগে ৰাখিব পৰা যাব, কিমান গৌৰৱৰ কথা হব। হে প্ৰভু, মোৰটোত অকণমানো মছলা নিদিলে নেকি? একদম 420 কণ্টেক্টৰ হতুৱাই বনালা নেকি? কি হ'ল, কি পিপি আছে মুখখন দি? একো পিপি হোৱা নাই হে, এই বয়সত চাকৰিটো গ'লে কি কৰি খাম তাকে চিন্তা কৰিছো। কি খাম মানে, এই সদায় যিবোৰকে খাই আছো সেইবোৰকে খাম আকৌ? হেই, এই আমাৰ পেটৰ বিষেই হ'ল নে দাঁতৰ বিষেই হ'ল হা, নে মই খাব নোৱাৰা হ'লো বুলি ভাবিছে আপুনি? নাই, কৈ লাভ নাই, এৰা চাকৰিলৈ যাবই লাগিব, কাম নাথাকিলেও কাম উলিয়াই হলেও যাব লাগিব। খবৰদাৰ, ঘৰৰ পৰা লছ নকৰিব। হেৰা, খবৰদাৰ চবৰদাৰ বাদ দিয়া হে, তোমাৰ খবৰদাৰে মোক ৰাখিব পাৰিলেও মোৰ চাকৰিটো ৰাখিব নোৱাৰে, চাকৰিটো হেৰুৱাব নোৱাৰো নহয়। কি তাৰমানে আপুনি মোৰ কথা নুশুনে? কথা শুনিবলৈ নাই, বেয়া নাপাবা। মই বুজিছো, অফিচত নিশ্চয় কোনোবা মাইকী মানুহে চাকৰি কৰে। হয়নে? মই এতিয়া মাইকী মানুহৰ কাৰণেহে চাকৰিলৈ যাম হে। হেৰা, এই বয়সত এইবোৰ এৰা। হয়নে? এইবোৰ এই বয়সত এইবোৰলৈকেতো মই কৈছো, মই আপোনাক কৈ দিলো অফিচলৈ আপুনি যাব নোৱাৰে, বছ মই কৈ দিলো, নহ'লে কথা বেয়া হৈ যাব। হে বাদ দিয়াহে, তোমাৰ কথা বেয়া হোৱাৰ কথা, মই অফিচলৈ যামেই, চাওঁচোন কোনে মোক বাধা দিয়ে। চিন্তা কৰিব নালাগে, ভাতগাল বনাই থৈছো, গাহৰিৰ দৰে একাল খাবা, তাৰপিছত বিচনাত লেটি থাকিবা। অসহ্য হৈ গৈছে, বাটত মানুহে দেখিলেই মোক তিৰোতা হেৰুৱা বুলি ভাবে, আৰু সহ্য নকৰোঁ। মোৰ কথা, মই অফিচলৈ যামেই। অফিচলৈ নেযাওঁ বুলি কোৱা মানুহটো অফিচলৈ যাবলৈ জেদ কৰিছে যে, চাব লাগিব। ময়ো পিছে পিছে গৈ চাব লাগিব যে অফিচত কিহৰ কাৰণে যাব ওলাইছে, তেতিয়াহে উৰহি গছৰ উটো ওলাব। টেক্সি গাড়ী লৈ যাম শ্বিলঙত, মটৰচাইকেল লৈ। কিহে কলিতা ছাৰ, ডিউটিলৈ নাযায়? আজি ডিউটিক নাযাওঁ, ছুটি লৈছো, কিমান ডিউটি কৰিব হে, একেটাই কাম কৰি কৰি মানে একদম বিকাল লাগি গৈছে, সেইকাৰণে এটা পৰিৱৰ্তন বিচাৰিছো। এ বিকাল লাগছি বুজছো ৰহ, কিন্তু পুলিচৰ কিহৰ পৰিৱৰ্তন? অৱশ্যে লাঠিৰ সলনি তোৰ হাতত বন্দুক এটা দিব পাৰে, যদিহে তই বন্দুকটো দাঙিব পাৰ। তই ডিউটিলৈ কিয় নাযাৱ সেইটো মই জানো, কাৰণ মানুহৰ হাতত খুচুৰা পইচা নোহোৱা হৈছে, তোৰ ব্যৱসায় বেয়া হৈছে, হয়নে নহয়? কথাটো নহয় নহয়, পকেট খৰচটো নহ'লে অলপ মনটো বেয়া লাগে দিয়কচোন। এই কাকতিদা, মুদ্ৰাস্ফীতিটো দেশখন একেবাৰে শেষ কৰি দিছে, এটা অৰ্থনীতিবিদ ওলাইছে, এইবিলাক বাদ দে। তোৰ ল'ৰাটো? মোৰ ল'ৰা? কি কি মোৰ ল'ৰা, লোকেল গাৰ্জেন হৈছে নহয়, এতিয়া ক'ল ল'ৰা বুলি ক'লে নহ'ব নহয়। লোকেল গাৰ্জেনৰ কথা কৈছিতো, অ কাকতিদা বিৰাট ভাল ল'ৰা দেই, ৰাতিপুৱাৰ পৰা সি উঠি মোবাইলত পঢ়িয়ে থাকে, কটনত পঢ়েতো, তো ফাৰ্ষ্ট ডিভিজন পাইছি, 98% পাইছি। 98% ইমান চোকা নে?
লৰাটোৰ ওপৰত কিন্তু মোৰ সন্দেহ আছে। হে কাকুতিদা, আপুনি কি কথা ক'ব আহিছে? শামুকৰ পেটতে এইটো শংখ লুকাই থাকে। এই মূৰ্খ, শামুকৰ পেটত শংখ লুকাই নাথাকে, মানিক লুকাই থাকে। ই যে শামুক হয় সেইটো কিন্তু খাটাং। পেটৰ ভিতৰত মুকুতা আছে নে নাই সেইটো অৱশ্যে নাজানো। আৰু শুন, তোক মই আগতেই কৈছোঁ, এই ল'ৰাটোৱে যদি কিবা খেলি মেলি কৰে গোটেই দায়িত্ব তই ল'ব লাগিব, বুজিলি? আচ্ছা, তই যে ল'ৰাটোৰ লোকেল গাৰ্জেন হৈছ, তাৰ ঘৰ ক'ত, ঘৰত কোন কোন আছে, বাপেকে কি কৰে, ল'ৰাটোৰ স্বভাৱ চৰিত্ৰ কেনেকুৱা তই কিবা জান? নাজানো নহয়, লোকেল গাৰ্জেন হ'লে সেইগিলাখনো জানিব লাগে। ই বেটা, লোকেল গাৰ্জেন চব জানিব লাগিব, লোকেল গাৰ্জেন হৈছ যেতিয়া চব জানিব লাগিব। বাপেকক মই মাতিছো বুলি তই ফোন কৰি দিবি, বুজিছ নাই? ই বেটা লোকেল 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 মা কচম, লোকেল গাৰ্জেন হলি বহুত কথা জানিব লাগে দে। বাপৰে বাপ, এইটো কম ডাঙৰ কথা না, ৰিক্সৰ কথা আছেতো, কি পদবি পাই গেলো আই এক সময়। এই সাধাৰণ কথাটোৰ কাৰণে কলেজ কৰি কৰিবা, আমাৰ নিচিনা অফিচাৰ থাকোঁতে পইচাৰ কথা কিয় চিন্তা কৰিছা? অৱশ্যে হয়, 50 টকা হ'লেই হ'ব, মই পিছত আপোনালোকক ঘূৰাই দিম। মোৰ মানে ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত সোমাই কিতাপ এখন ল'ব লগা আছে। মোৰ 50 টকা দিলে টনাটনি হৈ যাব, 20 টকামান দিব পাৰিম, আপুনি 30 টকা দি দিয়ক। মোৰো সেই 20 টকাহে আছে। তেৰি, বৰ দেৰি কৰে দেই, কিমান ঘণ্টা ৰৈ আছো ইয়াত? নক'ব হে, আহিব নিদিয়ে নহয়, একেবাৰে ব্লকেট দি দিছে, উফৰাই গুচি আহিছোঁ। মাইকী মানুহবোৰে আমি অফিচলৈ এনজয় কৰিবলৈ যোৱা বুলিহে ভাবে। এই মাইকী মানুহৰ স্বভাৱেই সেইটো, জানেনে? তেওঁলোকে ভাবে তেওঁলোকেহে কাম কৰে, আমি বোলে আলাসতে পইচা ঘটো। বলক অ দাদা, এই ভালে আছে? পটকে যে দাদা বুলি কৈ দিলা, আমাক চিনি পাইছা? আমাক চিনি পাইছা? কিয়, কাকতি ঘৰত যে প্ৰথম লগ পাইছিলোঁ ল'ৰাটো, এইজনেই। হয় হয়, আপোনালোক অফিচলৈ যায় হ'বলা, আপোনালোকক দেখিলে কিন্তু ডাঙৰ অফিচাৰ অফিচাৰ যেন লাগে। তুমি কেনেকৈ জানিলা? ৱাহ, খোজে কাটালে ড্ৰেছে পোচাকে ধৰিব পাৰি। ময়ো বুজিছে, আপোনালোকৰ নিচিনা অফিচাৰেই হ'ম, একদম আপোনালোকৰ নিচিনা। পঢ়া পঢ়া, ভালকে পঢ়া, বুজিছা, তেতিয়াহে আমাৰ নিচিনা অফিচাৰ হ'ব পাৰিবা। পিছে যোৱা কলৈ? ভাবিছিলোঁ কলেজৰ ফালেই যাওঁ, কটনত পঢ়ি আছোঁ যে, কিন্তু এই বাছত দিবলৈ খুচুৰা পইচা নাই, 2000 টকীয়াটো লৈ আছোঁ যে, তাকেই আজি কলেজ বাদেই দিওঁ নেকি? এক শৰ্মাৰী, এই সাধাৰণ কথাটোৰ কাৰণে কলেজ ক্ষতি কৰিবা, আমাৰ নিচিনা অফিচাৰ থাকোঁতে পইচাৰ কথা কিয় চিন্তা কৰিছা? অৱশ্যে হয়, 50 টকা হ'লেই হ'ব, মই পিছত আপোনালোকক ঘূৰাই দিম। মোৰ মানে ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত সোমাই কিতাপ এখন ল'ব লগা আছে। অঁ ভাল কথা ভাল কথা, হেৰি কেওঁ দিয়ক হে, এনেকুৱা পঢ়া শুনা কৰা ল'ৰাক সহায় কৰিব লাগে, বুজিছে? মোৰ 50 টকা দিলে টনাটনি হৈ যাব, 20 টকামান দিব পাৰিম, আপুনি 30 টকা দি দিয়ক। মোৰো সেই 20 টকাহে আছে। মোৰো সেই ক'ত বাচলো, চাওকচোন চাওক, ভালকে চাওক, পাইছোঁ, ৰ'ব হে, ওলাব লাগে দেখোন। অঁ এইটো মোৰ 20 টকাহে হ'ব, দিয়ক 40 টকাৰেই হ'ব, আপোনালোকৰ নিচিনা ইমান ডাঙৰ অফিচাৰৰ হাতত খুচুৰা পইচা ক'ত থাকিব? দিয়ক মই যিদিনা অফিচাৰ হ'ম প্ৰথম আপোনালোকৰ নামেই মনত পেলাম। আহোঁ ছাৰ, এনেকুৱা ল'ৰা সহায় কৰিয়ে ভাল লাগে হে কেওঁত, নিজকে কিবা অফিচাৰ অফিচাৰ অফিচাৰ। 20 টকা লৈ ওলাই আহিছিলোঁ, নিলেই নহয়, ময়ো সেই 20 টকা লৈহে ওলাই আহিছিলোঁ। বলক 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 বলক, ৰাতিপুৱা শুই উঠি ঘটি লুটা লৈ পানীৰ বাবে লাইন পাতো, হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ, কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। Co-powered by Anmol Butterback, অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, হকিন্স প্রেসার কুকার, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, অফিসার চয়েস ব্লু, স্যালুট টমান টাহে, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।